আজি লাই শাক আৰু গাহৰি মাংস কেঁচা কেঁচা খাম বুলি ভাবিছোঁ হাই গাইজ কি খবৰ আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটি ভিডিঅ' পিছফালে দেখিছে কাম কৰা মানুহ এজনী লৈ আহিছোঁ মঙাই অনলাইনত দেই এনেই ধেমালিহে কৰিছোঁ এইফালে দেখিছে অন্য ভিডিঅ'ত দীপিকা প্ৰথম আজি কেক বনাম নেকি বনাম মানে তাই অলৰেডি মানে গোটেইখিনি সামগ্ৰী মিলাই মানে ফেটি আছে কিমান কি লাগে আৰু তাৰপিছত মই তাকে বোলো ভিডিঅ'টো আৰম্ভ কৰি দিওঁ পিছত চাবলৈ হ'ব ভিডিঅ'ৰ যোগেদি কি কৰিলোঁ কি নাই কৰা পিছত আকৌ মানে ভিডিঅ'টোৰ যোগেদি মই বনাব পাৰিম আৰু হয় নাই তাৰপিছত তোমাৰ এই কামটো হ'ল নেকি হ'ল আৰু এয়া পুৰা ধুনীয়া আছে আপোনালোকে কেক অৰ্ডাৰ দিব পাৰে দেই মই একদম কেক বনাওঁ অৰ্ডাৰ লওঁ দূৰবিলাকেতো ধৰ দিগদাৰ হ'ব ওচৰ চুবুৰীয়া কোনোবাই যদি আমাৰ ভিডিঅ'টো চাই আছে ভিডিঅ'টোৰ যোগেদি চাই যদি গম পাইছে সেয়েহে আৰু আমাৰ দীপিকা বৰুৱাই বহুত ধুনীয়া কেক বনায় তাৰপিছত তুমি এনেই কিবা কিবি দিয়া নেকি এনেকুৱা ছ'চিয়েল মিডিয়াৰ হেৰিয়াত আৰু অনলাইন ডেলিভাৰী এইবোৰ নকৰোঁ যিখিনি ওচৰ পাছৰ আছে নহয় আৰু ডেকৰেশ্যন বনোৱা মেলোৱা কিবাহত আৰু ফেচবুকত হওক ইনষ্টাগ্ৰামত আছে এতিয়া দিয়া নাই বহুত দিন হ'ল নাই দিয়া দীপিকা বড়ো নামটো চাৰ্চ কৰিলে ন ফেচবুকত পাই যাব চাব পাৰিব কেনেকৈ বনায় তাৰপিছত আৰু মানে কি এতিয়া আৰু আগলৈ কেনেকৈ বনাওঁ চাই থাককচোন আপোনালোকে ভিডিঅ'টোৰ যোগেদি আৰু বিহুৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা থাকিল আপোনালোকলৈ শেহতীয়াকৈ হ'লেও ভোগালী ভোগ আনন্দ কৰক তাৰপাছত ইয়াৰ মাজতে মানে সামগ্ৰীখিনি কিমান কি মিলালো আপোনালোকক অকণমান জনাই দিওঁ বোলো দেই দীপিকাই ক'ব মানে প্ৰথমতে দেখুৱাব লাগিছিলে প্ৰথম দেখুৱাব নোৱাৰিলোঁ যিহে নেকি মানে ঘপককৈ হৈয়ে গ'ল আৰু তাইক মাতিলোঁ যিহে নেকি তাই পটাপট মানে এইখিনি মিলোৱা কামখিনি কৰিলে এতিয়া মানে তাইক মই ক'বলৈ দিছোঁ কিমান কি মিলালে মানে আৰু মানে কিমানখিনি আৰু প্ৰথমে মই কণী ল'লোঁ 4টা 1 পাউণ্ডৰ কেক বনাম যিহেতু 4টা কণী ল'লোঁ তাৰপিছত এই বাতিটো দেখিছে এই বাতিটোৱে চেনি এবাতি মিক্সিত গুড়ি কৰি ল'লোঁ তাৰ মিক্সিত গুড়ি কৰি লোৱাটো মানে খুবেই জৰুৰী কি নহ'লে হেৰি হয় মানে ফেটোতে মানে গোটা গোটা হৈ খাবলৈ ভাল নহয় তাৰপিছত এয়া ল'লোঁ বেকিং এয়া আধা চামুচ তাৰপৰা এইফালে চ'ডা খা অকণমান তাৰপিছত আৰু নিমখ দিলোঁ তাৰপিছত এই বাতিটোৱে চেনি যিমান লৈছিলোঁ আমি সিমান পৰিমাণে ময়দা দিছোঁ ইয়াত ময়দাও আমি সেই হেৰি চেনি পৰিমাণে এবাতি দিলোঁ ময়দা এবাতি আৰু এই ৰিফাইন দিছে ৰিফাইনটো দিলোঁ এইটো পৰিমাণৰ এবাতি দিলোঁ 1 পাউণ্ডৰ কেক সিমানটোৰ কাৰণে হৈ যাব 1 পাউণ্ডৰ কেকটো মানে ইমানখিনি জোখৰ মানে আৰু হৈ যায় আৰু এতিয়া মানে জোখটো খুবেই প্ৰয়োজন জোখটো যদি ভালকৈ নহয় তেতিয়া কেকটো আপোনাৰ ভালকৈ নুঠিব বা নুফুলিব বহুতখিনি এনেকুৱা যি মানে প্ৰব্লেম হ'ব পাৰে সেইটো কাৰণে জোখটো আপোনালোকে মেইন মানে জোখটো সদায় জোখত ল'ব তেতিয়া কেক ধুনীয়া হ'বই বহুতে কয় কেক বনাব নাজানো বা নুঠে কিন্তু কেক উঠিবই যদি আপোনালোকে বস্তুখিনি সঠিক পৰিমাণে দিব লাগিব আৰু সেইটোৱে দুইজনী পাকঘৰলৈ আহিলোঁ তাৰপিছত মানে কি কেনেকৈনো গেছত কুকাৰত বনাওঁ সেইখিনিও আপোনালোকক বোলো দেখুৱাই দিওঁ প্ৰথমতে অভেন নোহোৱাকৈনো কেনেকৈ কেক বনাই আপোনালোকে ঘৰতে খাব পাৰিব সেয়াৰ মানে হেৰিটো দেখুৱাইছোঁ আৰু মানে কি কয় বনোৱাটো পদ্ধতিটো প্ৰচেছটো আৰু এয়া দেখিছে কুকাৰটো লৈ ল'লোঁ তাৰপিছত কি দিবা অলপ ৰিফাইন আৰু ময়দা দি যাতে কেকটো ৰিফাইন আৰু ময়দা দি ধুনীয়াকৈ মানে লেয়াৰ এটা দি দিছে যাতে লাগি নধৰে কেকখিনি এতিয়া কেকৰ বাটাৰটো ইয়াত দি দিম এই আছক এনেধৰণে পাতি দিলোঁ কুকাৰ তাৰপিছত প্লেট তাৰপিছত এই মানে কেকৰ যিখিনি সামগ্ৰী সেইখিনি এনেকৈ পাতি দিলোঁ তাৰপিছত এতিয়া ঢাকনি লগাই দিম এইটো ভালেই দীপিকাই কোৱা মতে 45 মিনিটমান ৰখি তাৰপিছত মানে চাম দেখুৱাই থাকিম আপোনালোকক তাৰপাছত এয়া পাতি দিলোঁ কিন্তু হুইচেলটো খুলি দিছোঁ দেখিছে মানে গেছটো গৈ থাকিবলৈ আৰু লাহে লাহে এতিয়া এইফালে ভাত পাতি দিলোঁ তাৰপিছত এইফালে সৰু গেছটোত মানে কি কেকটো মানে বদলি কৰি দিলোঁ আৰু যিহে নেকি শিকাই দিয়া মানুহক মানে ভাত খোৱা নিয়ম মানে এনেই আৰু মানে তাতে তাইক অলপ আগত গাহৰি বিকিছে তাইকে গাহৰি আনিব দিলোঁ আনিলেগৈ পটককৈ গৈ স্কুটিত তাৰপাছত এয়া চাওক এয়া গাহৰি মাংস ধুলোঁ একেলগতে ধুলোঁ এই গাহৰি মাংস আধা কেজি বেছি নহয় দেই মানে যিহে দাম 400 টকা কেজি হৈ থাকিলে আধা কেজি আনিব দিলোঁ আৰু 3জনী মানুহে আছোঁ আৰু নেনা মই আৰু তাই আনিও মাইকী মানুহে জানে আৰু বেছিকৈ এইটো নাখায় ইটো হ'লেহে বেছি চলে আৰু তাৰপিছত লাই শাক চাব নেকি সেইদিনা বাৰীৰ পৰা আনি জয়পুৰত পিকনিক খাব গৈছিলোঁ সেই তাতে মানে পাই মেলি লৈ আহিছিলোঁ এয়া চাওক এয়া দেখিছে লাই শাক চাওক কিমান দীঘল ঝামৰি আছে আৰু দেখিছে এয়া 3 খিলা আজি লাই শাক আৰু গাহৰি মাংস কেঁচা কেঁচা খাম বুলি ভাবিছোঁ গাহৰি মাংস নহয় মানে কি লাই শাক গাহৰি মাংসখিনি সিজাম
কিন্তু লাই শাক পাত কেঁচা কেঁচাকৈ খাই চামচোন চাইনিজ ভিডিঅ'বিলাকত বৰ দেখি থাকোঁ খাবলৈ মন যায় সেই ভাবিছোঁ আজি তেনেকৈ বনাম বুলি লগতে ভিডিঅ'টোৰ যোগেদি আপোনালোকক দেখুৱাই থাকিম চাইও থাকিব গম পাই গৈ থাকিব তেনেহ'লে এতিয়া মই পটককৈ বনাই লওঁ এই ঠাৰিডোখৰ মাংসৰ লগত বনাম এই পাতখিনিহে কেঁচা কেঁচা খান দেই মজা আছে লাই শাকখিনি এয়া কুটি ল'লোঁ তাৰপিছত এইখিনি কেঁচাই কেঁচাই খাবলৈ এনেকৈ টুকুৰা টুকুৰি কৰি ল'লোঁ কুমলীয়াখিনি আৰু এইফালে দীপিকাই বনালে চালাড বিলাহী পিঁয়াজ আৰু বন্ধাকবি এইকেইটা পুৰি ল'ম পুৰি মেলি মানে কি এই চালাডত এনেকৈ মিলাই দিম তাৰপিছত এইফালে চাওক মজা আছে একদম মানে কি পিঁয়াজ ৰচুন আদা বিলাহী চব পেষ্ট বনাই ল'লোঁ পেষ্ট বনাই আজি গাহৰি মাংস ভাবিছোঁ এনেকৈ বনাওঁ বুলি তাৰপিছত এইফালে কেকটো প্ৰায় হৈছেগৈ আৰু লাহে লাহে দেই তাৰ ব্লগ ভিডিঅ'ৰ পৰা আঁতৰি নাযাব চাই থাকিব এয়া মাংস চক এইফালে আমাৰ এইকেইটা আহিলে উৎপাত কৰিবলৈ গুলু বাৰ্লিনা পেটটো বেয়া হেনো স্কুল নগ'ল গুণগুণলৈ ৰখি আছে স্কুলৰ পৰা আহিবৰ কাৰণে আৰু ভাত খাবলৈ গোটেইখিনি বহি ল'লোঁ এইফালে আমাৰ গুণগুণু স্কুলৰ পৰা আহি পালেহি তাৰপিছত এয়া চক আজি খানা হৈছে বিলাহী চালাড তাৰপিছত এই গাহৰি লাই শাক কেঁচা কেঁচা তাৰপিছত খাই দেখুৱাম বাৰু তাৰপিছত এইফালে দীপিকা খাইছোঁ আৰু কেনেকুৱা লাগে মোৰ মানে যিটো আইটেম আৰু ইয়াৰ লগত ধুনীয়াকৈ টোপোলা কৰি লোৱা এনেই এইটো বৌয়ে নমকে খাব শিকাইছে দেই কেনেকুৱা লাগে খাই চাওঁ ভাল লাগিছে দেই ভাল লাগিছে খাই চাওঁ মই কৈছোঁ নহয় বহুতেই ভাল লাগে এনেকৈ খাই মানে একদম তাৰপিছত ময়ো এডোখৰ খাই দেখুৱাওঁ আপোনালোকক মানে টেষ্টটো অনুভৱটো মোবাইলৰ থ্ৰুৱেদি আপোনালোকক জনাইছোঁ আৰু এইডোখৰ তেলডোখৰ লৈছোঁ মজা খাই চাব তাৰপিছত মোক কমেণ্ট কৰিব দেই হয়নে বহুত মজা লাগিছে খাই তাৰপাছত এইফালে আমাৰ মইনা আহিলে মইনাকো দি দিছোঁ গুলু গুলুৰ লগত এইয়া মইনা বিশ্বাস কৰা নাই মানে টেষ্টটো কেনেকৈ খাইছোঁ কৈছে এপিছমান তাইক দি দিওঁ তেতিয়াহে গম পাব গোটেই পাতখন এনেকৈ থৈ লয় বদমাছ আমাৰ গুণগুণ গোটেইখিনিয়ে খাই বৈ আজৰি হৈ ল'লোঁ তাৰপিছত কেকটো বোলো এতিয়া আপোনালোকক দেখুৱাই দিওঁ কেনেকুৱা হ'ল খোলা দীপিকা বাইদেউ আপোনালোকৰ আগতে খুলিছোঁ মিছামিছি নহয় একদম সঁচা বাতিটো আৰু অকণমান ডাঙৰ লাগিছিলে কাৰণ ডাঙৰ বাতি নাই আৰু কুকাৰটোতো নোসোমাই সেইবাবে আৰু এইটোতে চলাই দিলোঁ কাম এতিয়াতো উলিয়াই চাওঁ কেনেকুৱা হয় অকণমান লাগি থাকিব নেকি ডাঙৰ হ'লে গৰম হৈ আছে ঠাণ্ডা হ'লেহে এইটো ওলাব ভাল হয় এইয়া চক কেকটো বাতিৰ পৰা এয়া উলিয়াই ল'লোঁ এয়া এনেধৰণৰ কেনে মজা কাটো বিনা হেপী বাৰ্থডে কেকটো কাটিলোহে এখন দেখো পিলি পালা মাই গড কেক লুকাব লাগিব কিমান ধুনীয়া হৈছে হৈছে ন টেষ্ট কৰা অলপ কাটি লোৱা সৰহকৈ খাব দিছে দেই বৈ আলহী সুধিব বোলে মজা ধুনীয়া টেষ্টি হৈছে গুড বাইদেউ থেংক ইউ ছ' মাছ ভেৰি ভেৰি থেংক ইউ ছ' মাছ মষ্ট ৱেলকাম মজা আছে আপোনালোকে বনাই খাব একদম উজু কেক বনাবলৈ একদম উজু পাই জানিলে মানে এই আৰু কেক বনোৱা পদ্ধতিটো একদম চিম্পুলকৈ দেখুৱালোঁ একদম সঁচাকৈ বহুতেই টেষ্ট হৈছে আৰু গাহৰি মাংস কেঁচাকৈ লাই শাকৰ লগত মানে খাই মানে এনেকৈও বহুত ভাল লাগে পুৰি ল'লে গাহৰি মাংস কেতিয়াবা পুৰি ল'লে আৰুৱে টেষ্ট লাগে মানে তাৰপিছত আজি ভিডিঅ'টো এনেকৈ তৈয়াৰ কৰিলোঁ চাই যদি ভাল পালে তেনেহ'লে লাইক এটি কৰিব নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব আপোনালোকে আকৌ চাই মেলি মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে দেই ছাবস্ক্ৰাইবটি কৰিব আৰু আগবাঢ়ি যোৱাত অলপ সহায় হয় আৰু মানুহে মানুহৰ বাবে চিন্তা নকৰিলে কোনে কৰিব হয় নাই কওকচোন তেনেহ'লে আজিলৈ ইমানেই নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই